নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ফেচবুক ডিজিটেল পে পেজলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ জিলাৰ কঁপু মৌজাৰ দিচাংমুখ অঞ্চলত আৰু এই দিচাংমুখ অঞ্চলত বৰ্তমান হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে ইয়াৰ কাৰণ মূল কাৰণটো হৈছে বানপানী ব্ৰহ্মপুত্ৰৰ বাঁহনি পানীয়ে কঁৱপুৰ মৌজাটো বৰ্তমান প্লাৱিত কৰি পেলাইছে বিশেষকৈ কঁৱপুৰ মৌজাৰ দিচাংমুখ অঞ্চল অধিক সংকটত আছে কাৰণ ব্ৰহ্মপুত্ৰৰ কাষতে হৈছে দিচাংমুখ আৰু এই দিচাংমুখ বৰ্তমান সম্পূৰ্ণ ব্ৰহ্মপুত্ৰৰ বাঁহনি পানীয়ে প্লাৱিত কৰিছে মই এই দৃশ্য দেখুৱাইছোঁ বৰ্তমান ইয়াৰ যিবিলাক দিচাংমুখৰ বহু সংখ্যক গাঁও কুৰিখনৰো অধিক গাঁও বৰ্তমান এইদৰে এইদৰেই আচলতে জলমগ্ন হৈ পৰিছে মই এটা মন্দিৰ দেখুৱাইছোঁ মন্দিৰটোৰ পিছফালটো এয়া দেখিছে মন্দিৰৰ যি মূল মণিকূট সেই মূল ভাগলৈকে পানী উঠিছে ইয়াৰ উপৰি মই এটা ঘৰ দেখুৱাইছোঁ এইটো হৈছে এটা কেঁচা ঘৰ যিটো ঘৰৰ চালিৰ ওপৰলৈ উঠি পানী আচলতে উঠিবলৈ আৰু মাত্ৰ কেই কেইফুটমান বাকী আছে এনেধৰণেই এইবিলাক যিবিলাক বাসগৃহ আছে বাসগৃহবিলাক প্ৰায়ে প্লাৱিত হৈছে মানুহৰ হাহাকাৰ অৱস্থা ঘৰৰ ভিতৰত এবুকু পৰ্যন্ত পানী হৈছে মই এই দৃশ্য দেখুৱাইছোঁ এইবিলাক দেখিছে বাসগৃহ এয়া দিচামুখ দৃচাংমুখ অঞ্চলৰ পৰিৱেশ দিচাংমুখত এই ব্ৰহ্মপুত্ৰ বাহনি পানী আচলতে কালৰূপ ধাৰণ কৰিছে ইয়াৰ উপৰিও এই তিঁয় তিঁয় বস্তি এই বৰ্তমান তিঁয়হ যি তিঁয় বস্তি এই তিঁয় বস্তি বৰ্তমান এই অৱস্থা ঘৰৰ ভিতৰত পানী এয়া মই দেখুৱাইছোঁ সেয়ে এয়া বৰ্তমান নাও যিবিলাক পথ আছিলে সকলো যাতায়তৰ যিবিলাক পথ আছিলে সকলো পথ বৰ্তমান প্লাৱিত হৈছে আৰু নাওখনেই বৰ্তমান ইয়াৰ যাতায়তৰ সম্বল হৈ পৰিছে ইয়াৰ উপৰিও যি পশুধন আছিলে সেই পশুধনসমূহো বৰ্তমান হাহাকাৰ অৱস্থা কাৰণ পশু খাদ্যৰ অভাৱ ঘটিছে ইয়াৰ মই এগৰাকী ব্যক্তি আছে তেওঁৰ ভাষ্যলম কি ক'ব পৰিৱেশ পৰিৱেশ বুলি ক'লে বৰ দুখ লগা যিহেতু হঠাৎ পানীটো আহি গ'ল আহি আমাৰ দিচাংমুখ অঞ্চলৰ বিভিন্ন গাঁৱত মানে যি হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে সেই হাহাকাৰ অৱস্থা দেখিলে বৰ দুখ লগা আৰু ইয়াতে আমাৰ পশুধনকে আদি কৰি ঘৰ বাৰীৰ পৰা আদি কৰি চব পানীত প্লাৱিত আৰু কৃষিভূমি বুলিও প্লা পানীত প্লাৱিত আজি যিটো কৃষকসকলে কঠীয়া ৰুবৰ বাবে যিটো সিঁচি থৈছিলে সেই কঠীয়াখিনিও বৰ্তমান পানীৰ তলত মাই আছে গতিকে ইয়াত মই এইটোৱে ক'ব বিচাৰোঁ যে অসম চৰকাৰে পানীৰ বানপানীৰ যিটো নিয়ন্ত্ৰণ আৰু বানপানী ৰাষ্ট্ৰীয়কৃত যিটো কৰাৰ ব্যৱস্থা সেইটো ৰাষ্ট্ৰীয়কৰণৰ যিটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে যিটো ঘোষণা কৰিব লাগে সেইটো আজিলৈকে কৰা নাই আৰু বিভিন্ন সংগঠনেও সেইবোৰ দাবী কৰি আছে গতিকে আমি ইয়াত এজন সচেতন যুৱক হিচাপে বা ব্যক্তি হিচাপে আমি সেই বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিবৰ কাৰণে অসম চৰকাৰক আমি দাবী জনাইছো আৰু আচলতে এতিয়াতো খোৱা পানীৰ অভাৱ থাকে খোৱা পানীটো যথেষ্ট অভাৱ আমি এই এইখন আপোনালোকে দেখিছে নাওত আমাৰ যিটো পানী নাওৰ পৰা পানী আমি আনিবৰ কাৰণে ব্যৱস্থা কৰা হৈছে নহ'লে আমাৰ খোৱা পানীৰ যিটো সমস্যা খোৱা পানী নহ'লেতো মানুহ জীয়াই থাকিব নোৱাৰে কাৰণ এটুপি খোৱা পানীৰ বাবে আমি হাহাকাৰ ব্যৱস্থা কৰিবলগীয়া হৈছে গতিকে চৰকাৰে বা প্ৰশাসনে আমাক খাদ্য সামগ্ৰীৰ লগতে খোৱা পানীৰ ব্যৱস্থা কৰিব লাগে হয় দাদা আপুনি কি আনিছে বৰ্তমান পানী আনিছে খোৱা পানীৰ বৰ্তমান অভাৱ অভাৱ হৈ আছে ক'ৰ পৰা আনিছেগৈ ইয়াৰ পৰা দেৰ কিলোমিটাৰমান দূৰৰ পৰা আনিছো ৰাতি চাৰি এঘাৰটা বাজি হঠাৎ বাঢ়ি গল বাঢ়ি গ'ল বস্তু বাহিনী পাইছে নাই নাই পোৱা নাই পোৱা বহুত অসুবিধা হ'ল কিছুমান বস্তু কুকুৰা হাঁহ মৰিয়ে থাকিলে ভিতৰত খোৱা বোৱা আৰু ৰাতিটো নোখোৱাকৈ থাকিলো আৰু নোখোৱাকে থাকিলো ৰাতিটো নোখোৱাকে থাকিলে অ বনাবলৈ চৌকা টকা নাই নাই অসুবিধা হৈ গল বনাবলৈ চৌকা টকা অসুবিধা হৈ গ'ল হয় বহু ঠাইত আচলতে খোৱা বোৱাৰ পৰা আদি কৰি সকলো আচলতে তেওঁলোকে সমস্যাত পৰিছে যিহেতু ৰান্ধিবলৈ একোৰা জুই ধৰিবলৈ জেগা নাই কি সমস্যাত পৰিছে সমস্যা আছে বহুতে আছে কবলৈ গলে কি কনো ৰাতি এঘাৰটা মান বজাৰ পৰা পানী সোমালে গৰু ছাগলী গোটেই ৰাতিত পানীত ডুবিলে আঠুৱা চাথুৱা ফালি যেনে তেনে ওলাই আলি লৈ গ'ল মাথৰিত এতিয়া আছে তাতো এতিয়া দানা পানী দিবলৈ ব্য়ৱস্থা নাই আৰু হাঁহ কুকুৰাটো চালত উঠি আছে আৰু বৰ্তমান ৰাতিপুৱা ৰাতিপুৱা সময়ত চাহ পানী খাবলৈও সুবিধা নাপালো কিবা যোগান ৰেচন পাতি এতিয়া একো যোগান নাই বাৰু হয় আচলতে অনাহাৰেও থাকিবলগীয়া হৈছে ঘণ্টাৰ পিছত ঘণ্টা কাৰণ এই পৰ্যন্ত পৰ্যাপ্ত যি ৰেচন পাতি তেওঁলোকে ৰেচন পাতি এই পৰ্যন্ত যোগান ধৰিবলৈ প্ৰশাসনে সক্ষম হোৱা নাই যাৰ বাবে তেওঁলোক সমস্যাত পৰিছে আন বিশেষকৈ খোৱা পানীৰ সমস্যা অধিক সং সংকটত পেলাইছে কাৰণ ইতিমধ্যেই ইয়াত যিবিলাক টিউবৱেল আছিলে বা দমকল আছিলে বা জল জীৱন মিছন আঁচনিৰ নলেই হওক সকলো বৰ্তমান পানীৰ তলত এই অৱস্থাৰ পৰা এই যি সমস্যাত পৰিছে এই সমস্যাৰ পৰা উদ্ধাৰ কৰিবলৈ চৰকাৰ প্ৰশাসন তথা যুযোগ ব্যৱস্থাপনা বিভাগে কি ধৰণে তৎপৰতা প্ৰদৰ্শন কৰিব বা কি ব্যৱস্থা ল'ব সেয়া অনাগত সময়ত লক্ষণীয় হ'ব